আজি আমার 26 জানুয়ারির এই বিশেষ দিনটো আমি এনআই ঘরলৈ গৈ আছো পিকনিক খাবলে। তো আমি আজি তাতে সময়বোৰ অতিবাহিত করিম নে কি কোৱা? হ্যাঁ, গৈ আছো, কৈ দিয়া। আমি দিল্লীঘাটলৈ ওলাইছো। দিল্লীঘাট নহয়, আমি দিল্লীঘাট নাই যাওঁ, বাবা ইনে কৈছে। আমি গৈ আছো এনআই ঘরলৈ। সো যাওঁ, বাবাই। এতিয়া আমি এনআই ঘৰ পালোহি। এনআই ঘৰত নাখায় পিকনিক, কিন্তু খাব পথাৰত। চ' আমি গৈ আছোঁ এতিয়া পথাৰলৈ। আমাৰ পিকনিকটো এনেই থুলমূল হ'ব, হয়তো মানে কম মানুহ আছে। আমি পথাৰত খাই আছে, আৰম্ভ হৈছে ইয়াত। এয়া মোৰ মা হয়। মা কিবা কৈ দিয়া, আজি আমি কলে আহিছো, কলে আহিছো, একদম মাকৰ ঘৰলৈ আহিছে আৰু ফূৰ্তিয়ে ফূৰ্তি। প্ৰথমতে টেঙা টেঙা প্ৰথমতে টেঙাৰ পৰ্ব বোলে, তাৰপাছতহে পিকনিক খাইছো 26 জানুয়ারি পথাৰতে খাইছো, ঘৰৰ ওচৰতে, ঘৰৰ ওচৰতে পিকনিক খাইছো আমি। 2021ৰ লাষ্ট পিকনিক, শুকান ভাজি বনি আছে। ইয়াত কি দিয়া হ'ব? গাহৰি মানে মাংস ইয়াত নহ'ব। এইখিনি আমাৰ মেইনখিনি, মই যাব লাগিব। এয়া ঔ টেঙাৰ দাইল, চালাড বনি আছে আৰু। এইফালে আমাৰ এনআইহঁতৰ ঘৰৰ ফালে ট্ৰেইন যায়। বাই বাই, ইয়াত কোনো মানুহ নাই। ভোট জলকীয়া হৈ গ'ল। আমি ঘৰলৈ ৰাওনা হৈছোঁ, আমি এতিয়া গৈ আছোঁ আৰু ঘৰলৈ। বাই বাই।